যুৱ প্ৰজন্মই নতুন অসমৰ সপোন দেখিছে কেইদিনমান আগত মাত্ৰ এৰি পৰীক্ষা হৈ গৈছিলে ৰিজাল্ট দিব ফেব্ৰুৱাৰীৰ শেষ সপ্তাহত নহলে মাৰ্চৰ প্ৰথম সপ্তাহত শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া চলি আছে পাঁচ হাজাৰ পাঁচশ শিক্ষক নিযুক্তিৰ প্ৰক্ৰিয়া চলি আছে কিন্তু মই থমকি হোৱা নাই পাঁচ হাজাৰ পাঁচশ নিযুক্তিৰ প্ৰক্ৰিয়া চলি থকাৰ সময়তে নতুনকৈ আকৌ চাৰি হাজাৰ পাঁচশ পদৰ আমি বিজ্ঞাপন দিলো এটা এ বি আৰ পৰীক্ষাৰ ফলাফল দিম আৰু লগে লগে নতুন পদৰো আমি বিজ্ঞাপন মুকলি কৰি দিম আশা স্তব্ধ হব নোৱাৰে আমাৰ সপোন বিলাকে আৰু যি সকলে চৰকাৰী কৰ্ম সংস্থাপন মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম চেমি কণ্ডাক্টৰৰ দৰে অজস্ৰ উদ্যোগ আমি সকলোৰে বাবে এখন সপোনৰ অসম ভূমি আমি নিৰ্মাণ কৰিম নতুন বছৰৰ আৰম্ভণিতে অলপ আশাৰ কথা কৈছো অসমত নিৰাশাৰ কথা কোৱা মানুহ বহুত আছে তেওঁলোকৰ পৰা অলপ ব্যতিক্ৰমত গৈ মই সদায় আশাৰ মানি মানুহৰ মাজত বিতৰণ কৰিব খোজো কোনোবাই কৈছে ফ্লাইঅভাৰ বনালে কি হব যদি ফ্লাইঅ'ভাৰ বনালে একোৱেই নহয় তেতিয়াহলে মুম্বাইত কিয় ফ্লাইঅভাৰ হৈ আছে দেলহিত কিয় ফ্লাইঅ'ভাৰ হৈ আছে ভিডিঅ'টোত অলপ কাটি গৈছিলে দুই হাজাৰ ছয় চনৰ আগৰ বিদ্যালয়সমূহক আমি প্ৰাদেশীকৰণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছিলোঁ কিন্তু প্ৰাদেশীকৰণ সিদ্ধান্ত কৰিবলৈ যাওঁতে সেই সময়ত কিছু লোকৰ আক্ষেপ থাকি গৈছিল যে কেইটামান চৰ্ত পূৰণ কৰিব নোৱাৰাৰ বাবে তেওঁলোকৰ বিদ্যালয়সমূহ প্ৰাদেশীকৰণ নহ'লগৈ মই যোৱাকালিৰ কেবিনেটত আমি সকলোৱে লগ লাগি এটা সিদ্ধান্ত লৈছোঁ যে প্ৰাদেশীকৰণৰ বিষয়টোত আকৌ এবাৰ দৃষ্টি নিক্ষেপ কৰিবলৈ বিছজন ছাত্ৰ লাগে কাৰোবাৰ ছাত্ৰ ঊনৈছজন আছিলে দুই হাজাৰ ছয় চনৰ প্ৰতিষ্ঠাৰ আগৰ প্ৰমাণ লাগে কিন্তু বচুন ধৰা নাথাকা কাৰণে মাটিৰ পাত্তা পোৱা নাছিলে কাৰোবাৰ কোৱালিফিকেশ্যনৰ লগত সেই সময়ত তেওঁলোকৰ কোৱালিফিকেশ্যন নাছিলে পৰৱৰ্তী সময়ত কোৱালিফিকেশ্যন আয়ত্ত কৰিব পাৰিলে যিসকল লোক সৰু সৰু ভুলৰ কাৰণে বাদ পৰি গৈছিল তেওঁলোকক প্ৰাদেশীকৰণৰ আওতাত আনিবৰ বাবে শিক্ষামন্ত্ৰী ৰণজ পেগু কেশৱ মহন্ত আৰু জয়ন্ত মল্ল বৰুৱাক লৈ আমি এখন কমিটি কৰি দিছো যাতে কমিটিখনে আমাক উপযুক্ত পৰামৰ্শ দিব পাৰে আৰু মানৱীয়তাৰ দৃষ্টিভংগীৰে আমি অন্তত কিছু লোকক সহায় কৰিব পাৰো তেনেকে যোৱাকালিৰ কেবিনেটত আমি আৰু এখন কমিটি কৰি দিছো মন্ত্ৰী অজন্তা নেওগ আৰু মন্ত্ৰী পীযুষ হাজৰিকা আৰু ৰণোজ পেগুক লৈ পেলাই এই কমিটিখনেও লগত মন্ত্ৰী অশোক সিংঘালো থাকিব এই কমিটিখনে আশা কৰ্মী মধ্যাহ্ন আহাৰৰ যোগান ধৰা ৰান্ধনীসকল আৰু অংগনবাদী কৰ্মী আৰু সহায়িকাসকলেও বিভিন্ন সময়ত উত্থাপন কৰি অহা দাবীসমূহো আকৌ এবাৰ সমীক্ষা কৰিব সকলোৱে লগ হৈ অসমৰ জ্বলন্ত সমস্যাসমূহ সমাধান কৰিব পাৰো আজিও মই সদৌ অসম কৰ্মচাৰী পৰিষদৰ লগত দীঘলীয়াকৈ বহিছিলো ৰাজ্যৰ ফিক্স পে' কেজুৱেল কৰ্মচাৰীসকলে ভোগ কৰি থকা বিভিন্ন অসুবিধাৰ কথা তেওঁলোকে মোৰ দৃষ্টিগোচৰ কৰিছে কেইবাটাও আমি সিদ্ধান্ত লৈছো এই কৰ্মচাৰীসকলকো সহায় কৰাৰ বাবে আৰু খুব সোনকালে অন্ততঃ অসমৰ চৰকাৰী হস্পিটেলসমূহত আমাৰ কৰ্মচাৰীসকলক সম্পূৰ্ণ কেচলেছ ট্ৰিটমেণ্ট কৰাৰ বাবে অৰ্থাৎ টকা দিব নালাগে

আপোন ঘৰ আঁচনিত এসময়ত পোন্ধৰ লাখ টকা হাউচিং লোন লোৱা হৈছিলে বহুত কৰ্মচাৰীয়ে বিচাৰিছে যে আপোনালোকে যিহেতু আপোন ঘৰত আমিও ঋণ লব পৰা ক্ষমতা আৰু পোন্ধৰ লাখ টকালৈকে বৃদ্ধি কৰি দিয়ক অৰ্থাৎ পুৰণা নতুন সকলোৱে আপোন ঘৰ আঁচনিৰ জৰিয়তে ত্ৰিশ লাখ টকাকৈ গৃহ ঋণ লব পাৰিব আজি এই দাবীটো আমি সন্মতি প্ৰকাশ কৰিছো অৰ্থাৎ